দিনলিপি অনুষ্ঠানত মোৰ লগত সহযোগ কৰিছে মোৰ সহযোগী মৈৰি চৌধুৰী আৰু আজিৰে পৰা এনবি নিউজৰ দিনলিপি অনুষ্ঠানত সন্নিবিষ্ট হবলৈ ওলাইছে বিশেষ অনুষ্ঠান দৃষ্টিগোচৰ এই অনুষ্ঠানৰ জৰিয়তে ৰাজ্যৰ বিভিন্ন সমস্যা বিভাগীয় মন্ত্ৰীৰ বিষয়ববীয়াৰ সন্মুখত দাঙি ধৰা হ'ব গতিকে চাওক আজিৰ দৃষ্টিগোচৰ দিনলিপিৰ এই দৃষ্টিগোচৰ অনুষ্ঠানৰ জৰিয়তে আমি বিভিন্ন সমস্যা বিভাগীয় মন্ত্ৰী বা বিষয়াক দাঙি ধৰিবলৈ চেষ্টা কৰাম এই অনুষ্ঠানৰ এই ভিডিঅ' সংশ্লিষ্ট মন্ত্ৰী বা বিষয়াজনলৈ প্ৰেৰণ কৰাৰ ব্যৱস্থা কৰিম আজি যিটো বিষয়বস্তুৰ ওপৰত আলোচনা কৰিব বিচাৰিছোঁ সেই বিষয়টো হৈছে ডাম্পাৰৰ দুৰাত্ম আমি প্ৰথমেই তেজপুৰৰ এটা ভিডিঅ' দুদিনৰ পূৰ্বৰ ভিডিঅ' দাঙি দেখুৱাব বিচাৰিছোঁ তেজপুৰৰ এজন ব্যক্তি সেই ব্যক্তিজনৰ নাম বিপুল ডেকা বিপুল ডেকাক তেজপুৰত হ'ল নিশা ওলাই যোৱাৰ পিছত ঘোঁৰামাৰী অঞ্চলত বিপুল ডেকাক এখন মটৰচাইকেলত ডাম্পাৰে খুন্দিয়ালে ফলত বিপুল ডেকাৰ ঘটনাস্থলীতে মৃত্যু হ'ল কেৱল বিপুল ডেকাই নহয় বিভিন্ন সময়ত ৰাজ্যৰ ভিন্ন প্ৰান্তত ডাম্পাৰৰ খুন্দাত নৈশভাগত বিভিন্নজনৰ মৃত্যু হয় নৈশভাগত এতিয়া আচলতে ৰাজপথত সমগ্ৰ অসমৰ ৰাজপথত আতংকৰ কাৰণ হৈ পৰিছে এই ডাম্পাৰ এতিয়া এই ডাম্পাৰৰ বিৰুদ্ধে নলবাৰীতো বিভিন্ন প্ৰতিবাদ হয় নলবাৰী ৰাইজে অৱশেষত ডাম্পাৰক লৈ এটা কবিতা লিখিবলৈ বাধ্য হৈছিল ডাম্পাৰক লৈ নলবাৰী ৰাইজে লিখা কবিতা এটা মন কৰক এনেধৰণৰ ডাম্পাৰ ডাম্পাৰৰ অত্যাচাৰত ডাম্পাৰৰ দুৰাত্মত উত্তিষ্ঠ হৈ পেলাই নলবাৰীৰ একাংশ লোকে এখন কবিতা লিখিছিল সেই কবিতা লিখি পেলাই ডাম্পাৰক কৈছিল যে এই কবিতাৰে কৈছিল যে ডাম্পাৰক বিষয়ে এটা কবিতা আৰু ইয়াৰ জৰিয়তে আচলতে প্ৰশাসনৰ দৃষ্টিগোচৰ কৰিবলৈ চেষ্টা চলাইছিল নলবাৰীৰ একাংশ ৰাইজে সমগ্ৰ অসমতে ডাম্পাৰৰ দুৰাত্ম দেখা গৈছে আজি দৃষ্টিগোচৰ অনুষ্ঠানৰ জৰিয়তে আমি বন আৰু পৰিবহণ মন্ত্ৰীক কেইটামান বিষয় সন্নিবিষ্ট কৰিব বিচাৰিছোঁ কেইটামান বিষয় লৈ দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ ৰাজ্য যদি ডাম্পাৰৰ দুৰাত্ম বন্ধ কৰক আমি পৰিবহণ আৰু বন মন্ত্ৰীলৈ দৃষ্টিগোচৰ কৰিছোঁ বন্ধ কৰক কেনেকৈ বন্ধ কৰিব তাক লৈ বিভিন্নজনে প্ৰশ্ন কৰিব পাৰে নিশা প্ৰচণ্ড গতিৰে চলাচল কৰে ডাম্পাৰে এই ডাম্পাৰৰ চালকসকল কোনো অভিজ্ঞ চালক নহয় এওঁলোকক প্ৰতিটো ট্ৰিপৰ বিনিময়ত ভাড়া দিয়া হয় অৰ্থাৎ নিশা যদি তেওঁ 10 বাৰ অহা যোৱা কৰে তেওঁ 10 বাৰৰ ভাড়া পাব দুবাৰ অহা যোৱা কৰিলে 2 বাৰৰ ভাড়া পাব গতিকে 10 বাৰ চলিবৰ বাবে 2 বাৰত যিমান গতিত যাব লাগিছিল তাতকৈ অধিক ভাড়া ৰখাত তীব্ৰ গতিত ডাম্পাৰ চলে আৰু দেখা যায় ডাম্পাৰৰ কোনো নাম্বাৰ প্লেট নাথাকে ডাম্পাৰে কাৰোবাক খুন্দিয়াই গ'লে সেই ডাম্পাৰখনৰ নাম্বাৰ প্লেট আপুনি ধৰিব নোৱাৰে ডাম্পাৰৰ স্পীড লিমিট নিয়ন্ত্ৰণ কৰিবলৈ আমি আহ্বান জনাইছোঁ যদিহে বাণিজ্যিক বাহন ইন'ভা বা অন্যান্য বাহনৰ স্পীড লিমিট 80 কিলোমিটাৰ কৰা হয় তেতিয়া ডাম্পাৰৰ লিমিট 40 কিলোমিটাৰ কৰা নহয় কিয় আমি পৰিবহণ বিভাগ ৰাজ্য চৰকাৰক অনুৰোধ জনাইছোঁ ডাম্পাৰত এনেধৰণৰ মেচিন সংস্থাপন কৰক যি মেচিনৰ জৰিয়তে ডাম্পাৰ চালকজনে কোনো ক্ষেত্ৰতে ঘণ্টাত 40 কিলোমিটাৰ বেগত ওপৰৰ বেগত যাব নোৱাৰিব বাণিজ্যিক বাহিনীৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে ইতিমধ্যে 80 কিলোমিটাৰ বেগ ধাৰ্য কৰিছে দেখা গৈছে যে বিভিন্ন ইয়াৰ বাবে বিশেষ যন্ত্ৰও লগোৱা হৈছে সেয়েহে আমি এই অনুষ্ঠানৰ জৰিয়তে দৃষ্টিগোচৰৰ জৰিয়তে চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰি ক'ব বিচাৰিছোঁ ডাম্পাৰৰ দুৰাত্ম বন্ধ কৰিবলৈ হ'লে ডাম্পাৰৰ গতিবেগ নিয়ন্ত্ৰণ কৰিব লাগিব আৰু ইয়াৰ বাবে বিশেষ মেচিন সংস্থাপন কৰক আমি ইয়াৰ বাবে পৰিবহণ আৰু বন মন্ত্ৰীক দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ